প্ৰৱেশয় সভামাজে দেৱ দিগম্বৰ দেৱ দিগম্বৰ গলে হৰ্প মালা হিৰে জতাৰ ভাৰ গলে হৰ্প মালা হিৰে জতাৰ ধাৰ জতাৰ আধাৰ হাতে হুলা ধৰিয়া হে গাৱে ভস্ম ধূলা গাৱে ভস্ম ধূলা শিৱ মহাদেৱ হৰি সৰ্বজনে বোলা শিৱ মহাদেৱ হৰি সৰ্বজনে বোলা সৰ্বজনে বোলা ওমকাৰ ধ্বনিৰে নিনাদিত হোৱা এই জগতৰ সৃষ্টিকৰ্তা পৰম ব্ৰহ্ম নাৰায়ণ সময়ৰ গতিত নাৰায়ণৰ পৰাই সৃষ্টি ব্ৰহ্মা শিৱ ব্ৰহ্মা বিষ্ণু মহেশ্বৰ আমি ত্ৰিশক্তি সৃষ্টি স্থিতি আৰু প্ৰলয়ৰ মূল নায়ক আমাৰ পৰাই জীৱ জগত জড় জগত সকলোৱে বিভিন্ন পৰ্যায়ত কৰিছে অৱস্থান কৌটি কৌটি ব্ৰহ্মাণ্ড তথা প্ৰাণীকুল আছে যতবানে সকলোটি নিয়ন্ত্ৰিত আজি আমাৰ বলতে ব্ৰহ্মাৰ সৃষ্টি বিষ্ণুৰ পালন আৰু মই সংহাৰ কাৰ্য ৰাখি অব্যাহত ভাৰসাম্য ৰক্ষা কৰিছো এই সৃষ্টিৰ যুগে যুগে নিৰবিচ্ছিন্নভাৱে আমাৰ এই কাৰ্য চলি আছে আৰু ভৱিষ্যতেও চলি থাকিব ৰহস্যৰে আৱৰা এই সংসাৰত নাৰায়ণৰ পৰিকল্পনাত আমি মাত্ৰ নিজ কৰ্তব্য আৰু দায়িত্ব কৰিছো পালন যাও অগ্ৰসৰ হওঁ আমি আপোন কৰ্তব্যত গজেন্দ্র
ভাষদ নৰে ডাকি বোলা হৰি হৰি বিধাতাৰ অপূৰ্ব চানেকি প্ৰকৃতিৰ লীলাভূমি এই মন্দৰাচলগিৰি য'তেই দৃষ্টি পৰে নয়ন যুগল যেন জোৰ পৰি যায় থাকিলে প্ৰকৃতিৰ এই সৌন্দৰ্যৰ মাজত পাহৰি সংসাৰৰ জটিল চিন্তা আপোন পাহৰা সময় নিজৰ মাজত হেৰুৱাই হৃদয়ৰ সংযম পুনৰ আহি থিতি লয় যেন মনৰ মাজত সঁচাকৈ প্ৰকৃতিৰ এই মধুৰ ৰূপ লাৱণ্য প্ৰকৃতিৰ ৰূপ সোধা প্ৰাণৰ মাদকতাত স্বামী মোৰ শংকৰক বহু দূৰতে এৰি থৈ আহিলোঁ যাওঁ এবি মই স্বামীৰ পাখি স্বামী দেৱী স্বামী অভাগীৰ ভক্তি অঞ্জলি কৰিব গ্ৰহণ স্বামী উঠা দেৱী নাথ দেৱী চাওকচোন কেনেনো সুন্দৰী মন্দৰাচলগিৰি ৰাখি ৰাখি শ্যামল গছ লতিকা উদূৰৰ কোনো কোমল বনত মৃদু সৰবত নহয়নে বাৰু নাথ অতি মনোৰম দৃশ্য এয়া সঁচাকৈ অতি মনোৰম এই ৰৌদ্ৰস্নাতা মন্দৰাচলগিৰিৰ সৌন্দৰ্য গম্ভীৰ গিৰিমলাৰ চৰণ তলত মনোমুগ্ধা চঞ্চলা তটিনীৰ মৃদু কুলুধ্বনি কিন্তু দেৱী কিন্তু বুলি ৰৈ গ'ল কিয় প্ৰভু কওক প্ৰভু কি কম বুলি ভাবিছিল মনত তুমিতো জানা দেৱী প্ৰভু শ্মশান বিহাৰী মই ভিক্ষাৰী শংকৰ প্ৰভু তুমি দেৱী হিমবানৰ দহিতা প্ৰভু অশেষ সুখেৰে ভৰা জীৱন আছিল তোমাৰ প্ৰভু কিন্তু কিয় দেৱী প্ৰভু কিয় তুমি জীৱনৰ সংগী ৰূপে বাছনি কৰিলা এই ভূত প্ৰেতৰ সহচৰ ভিক্ষাৰী শিৱক হঠাৎ এনে কথা কিয় কৈ প্ৰভু আপুনি মোৰ প্ৰাণৰ দেৱতা সেবিকা মই তব পদ পংকজৰ অজানিতে যদি দাখিল কৰিছিলোঁ অপৰাধ সৰ্বতো ক্ষমা কৰা প্ৰভু ক্ষমা কৰা নহয় দেৱী প্ৰভু দেৱী হিমবানৰ দহিতা তুমি মেনকাৰ হৃদয়ৰ অমূল্য ৰতন প্ৰভু আৰু মই দেৱী প্ৰভু কাল সৰ্পজাৰ কণ্ঠ আভৰণ প্ৰভু ৰুক্ষ কেশ শুষ্ক জতা যাৰ শিৰৰ ভূষণ প্ৰভু ৰাক্ষস চৰ্মধাৰী এই ভিক্ষাৰী শংকৰে পাউজনী তুমি হেন অমূল্য ৰতন প্ৰভু পাৰিম জানো সযতনে ৰাখিব তাক ভিক্ষাৰীৰ জুলুঙাত ভৰাই কাৰো পৰীক্ষা নকৰিব ভোলানাথ দাখি মই দীঘলীৰ চৰণৰ ধূলি এনে নিষ্ঠুৰ বাক্যৰে প্ৰভু মোৰ ইয়াত আৰু নিদিব আঘাত উঠা দেৱী দেৱী তোমাক মাত্ৰ মই কৰিলো পৰিহাস তোমাৰ প্ৰেম পুষ্পাঞ্জলিৰ সৌৰভত মতলীয়া হৈ লৌৰি গৈছিলো এদিন কাষলৈ তোমাৰ দেৱী তুমিতো শংকৰৰ প্ৰাণ তুমি বিনে ত্ৰিলোচন নহয় সম্পূৰণ
আৰু দেৱী প্ৰভু তুমি এইটো শংকৰক কৰিলা আত্মহাৰা মই তুমি দেৱী প্ৰভু শিৱৰ দুচকুৰ সন্মুখত ভাহি আহে কেৱল তোমাৰ প্ৰেমময় মধুৰ মূৰ্তি প্ৰভু দেৱী উপহাস নকৰিবা প্ৰভু দেৱী উপহাস প্ৰভু উপহাস নহয় প্ৰিয়ে ইমোৰ অন্তৰৰ সৰল কথা প্ৰভু দেৱী তুমি দেৱী যিদিনাৰে পৰা ঠিত ললাহি এই শংকৰৰ হিয়া ভিক্ষাৰী শংকৰ প্ৰিয়ে সিদিনাৰে পৰা উমা বুলি তোমাতেই হল আত্মহাৰা দেৱী উঠা দেৱী বাৰু দেৱী বহু সময় আমি কৰিলো অতিবাহিত এতিয়া বলা দেৱী যাওঁ আমি কৈলাসৰ বৰুণ কুটিৰে প্ৰভু দেৱী প্ৰভু অহংকাৰী বাসৱৰ অহংকাৰ স্বৰ্ণ কৰে মহাযোগী নৰ নাৰায়ণে তেওঁৰ উৰৰ পৰা আমাক কৰিলে সৃজন দান স্বৰূপে লাভ কৰি মোক ঋষিদ্বয়ৰ দ্বাৰা অমৰাৱতীত বাসৱে আমাক কৰিলে স্থাপন মোক পাই দেৱগণাজী আপোন পাহৰা মোৰ নৃত্যৰ লয়লাস দেখি আনন্দত আত্মহাৰা হয় দেৱতা মণ্ডলী মোৰ ৰূপৰ উগ্ৰ জ্যোতিত পতংগৰ দৰে আকৰ্ষিত হয়
আমি জগতৰ পুৰুষ মণ্ডলী তথাপিও কোনো ক্ষণত মন মোৰ হয় হাহাকাৰ বিপন্ন যেন বোধ হয় নিজকে সদায় যদিওবা এনেহেন পৰিস্থিতিত ব্যাকুলতাৰে পাৰ কৰোঁ নিজৰ জীৱন তথাপি নিথৰ তালে তালে দেৱগণক আনন্দ দিয়াত আমি নহওঁ ব্যৰ্থ কেতিয়াবা এনে ভাৱ হয় মনত উদয় যে কাৰোবাক মনোৰঞ্জন দিয়াজনৰ হাঁহিৰ অন্তৰালত থকা দুখখিনিৰ সমভাগী হ'বলৈ নোৱাৰেনে বাৰু ওলাব কোনো এজন সঁচা অন্তৰৰ বাৰু থাকক বাৰু সেইবোৰ কথা মনৰে মাজতে এবে মই যাওঁ আগুৱাই নৈমিত্তিক কৰ্মক্ষেত্ৰৰ দিশে